নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ABS এডুকেশ্যনলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি হায়াৰ ছেকেণ্ডাৰী দ্বিতীয় বৰ্ষৰ যেটো প্ৰথমটো লেসন দ্য লাষ্ট লেসন সেইটোৰ বিষয়ে আলোচনা কৰোঁ আহক। আৰু এই লেসনটোৰ লিখক হৈছে এলফেন্সো ডৰ্ডেছ। তেওঁ এজন ফ্ৰেন্সৰ উপন্যাসিক বা চুটিগল্প লেখক আছিলে। আৰু এই লেসনটোত ফ্ৰেন্সৰ দুখন ডিস্ট্ৰিক্ট এলছেক আৰু লৰেনৰ বিষয়ে আছে, যি দুখন ডিস্ট্ৰিক্টত বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছিলে জাৰ্মান লেংগুৱেজত শিক্ষা প্ৰদান কৰিবলৈ। আহক আমি এতিয়া লেসনটো বিতংভাৱে পঢ়োঁ। I started for school very late that morning and was in great dread of a scolding, especially because M. Hamel had said that he would question us on participles and I did not know the first word about them. ইয়াতে আই বুলি এজন সৰু ল'ৰা, মানে তাৰ নাম হৈছে ফ্ৰেন্স। সি নিজৰ বিষয়ে কৈ আছে যে সেই দিনটোত মই স্কুলৰ বাবে যাওঁতে মোৰ পলম হৈছিলে আৰু মই বহুত বেছি ভয় খাই আছিলোঁ, কাৰণ মোৰ শিক্ষক এম হেমেলে কৈছিলে যে তেওঁ আমাক সেই দিনটোত পাৰ্টিচিপলছৰ ওপৰত প্ৰশ্ন সুধিব আৰু মই সেই পাৰ্টিচিপলছৰ প্ৰথম ৱৰ্ডটো নাজানো। For a moment, I thought of running away and spending the day out of doors. It was so warm, so bright. আৰু অলপ সময়ৰ কাৰণে মোৰ মনত এনেকুৱা ভাৱ আহিছিলে যে মই দৌৰি পলাই যাম আৰু গোটেই দিনটো বাহিৰতে কটাম, কাৰণ সেই দিনটো বহুত বেছি ধুনীয়া, ব্ৰাইট আছিলে। The birds were chirping at the edge of the woods and in the open field back of the sawmill the Prussian soldiers were drilling. আৰু সেই দিনটোত যিবিলাক চৰাই আছিলে, চৰাইবিলাকে খুব সুন্দৰকৈ হাবিৰ মাজত মাতি আছিলে আৰু যিটো মিল আছে, মানে কাঠফলা মিলটোৰ পিছফালে যিখন অপেন ফিল্ড আছিলে, তাত ৰাছিয়ান চলজাৰ্ছবিলাকে ড্ৰিলিং কৰি আছিল, মানে কচৰৎ কৰি আছিলে। ইট ৱাজ অল মাছ মোৰ টেম্পটিং দেন দ্য ৰুলছ ফৰ পাৰ্টিচিপলছ বাট আই হেড দ্য ষ্ট্ৰেংথ টু ৰেজিষ্ট এণ্ড হাৰিড অফ টু স্কুল। আৰু এই মনোমোহা দৃশ্যখিনি যথেষ্ট আছিলে মোক মোৰ মনটো ভুলাবলৈ সেই পাৰ্টিচিপলছৰ ৰুলখিনিৰ বিপৰীতে, মানে পাৰ্টিচিপলছৰ ৰুলছতকৈ সেই দৃশ্যখিনি মোৰ বাবে বেছি আকৰ্ষণীয় আছিলে, কিন্তু মোৰ গাত সেইখিনি শক্তি আছিল যে মই নিজকে তাৰ পৰা বাধা দিব পাৰিছিলোঁ আৰু মই খৰখেদাকৈ স্কুললৈ গৈছিলোঁ। When I passed the town hall, there was a crowd in front of the bulletin board. আৰু যেতিয়া মই টাউন হলটোৰ সন্মুখেৰে গৈ আছিলোঁ, মই তাত দেখা পাইছিলোঁ যে তাত যিখন বুলেটিন বৰ্ড আছে, ধৰি লোৱা বুলেটিন বৰ্ড মানে যিখন নটিচ বৰ্ড আছে, তাৰ সন্মুখত বহুত বেছি মানুহ জুম খাই আছিলে। For the last 2 years, all our bad news had come from there. আৰু যোৱা 2 বছৰ ধৰি গোটেই বেয়া খবৰবিলাক ইয়াৰ পৰাই আহি আছে। The lost battles, the draft, the orders of the commanding officer, and I thought to myself without stopping, what can be the matter now? আৰু যোৱা 2 বছৰে যুদ্ধত হৰা খবৰ, নতুন নতুন অৰ্ডাৰবিলাক বা কমাণ্ডিং অফিচাৰৰ অৰ্ডাৰবিলাক গোটেইবিলাক ইয়াৰ পৰা আহি আছিলে। আৰু মই তাত নৰখাকৈয়ে ভাবিছিলোঁ এতিয়া বা আকৌ কি হ'লগৈ। Then, as I hurried by, as fast as I could go, the blacksmith watcher who was there with his apprentice reading the bulletin called after me, "Don't go so fast, Bob. You will get to your school in plenty of time." আৰু তেতিয়াই যেতিয়া মই মোৰ স্কুললৈ যিমান পাৰোঁ সিমান খৰখেদাকৈ গৈ আছিলোঁ, তাত এজন কমাৰ আছিলে, তাৰ নাম আছিলে ৱাটচাৰ। তেওঁ তাতে বুলেটিন বৰ্ডখন পঢ়ি আছিলে আৰু তেওঁৰ লগত তেওঁৰ এপ্ৰেণ্টাইজ, মানে তেওঁৰ যিজন সহযোগী সেইজনো আছিলে। তেওঁ মোক মাতিছিলে আৰু মাতি মোক কৈছিলে যে বেছি খৰখেদাকৈ স্কুললৈ যাব নালাগে ল'ৰা, তুমি তোমাৰ স্কুল উপযুক্ত সময়তে গৈ পাবাগৈ। I thought he was making fun of me. মই ভাবিছিলোঁ যে তেওঁ মোক ঠাট্টা কৰিছে। And reached Mr. M. Hamel's little garden all out of breath. আৰু একদম উশাহ নোলোৱাকৈ খৰখেদাকৈ গৈ পেলাই এম হেমেলৰ সৰু যিখন গাৰ্ডেন আছে সেইখন গৈ পাইছিলোঁ। Usually, when school began, there was a great bustle which could be heard out in the street.
আৰু সাধাৰণতে যেতিয়া স্কুল আৰম্ভ হয় বহুত বেছি হাহাকাৰ হয়, যিবিলাক হাহাকাৰ ৰাস্তাৰ পৰা শুনিবলৈ পোৱা যায়। The opening and closing of desk, lesson repeated in unison, very loud with our hands over our ears to understand better, and the teacher's great ruler wrapping on the table. যে হাহাকাৰবিলাক কেনেকুৱা যে ল'ৰা ছোৱালীবিলাকে ডেস্কবিলাক টনা আজোৰা কৰা হাহাকাৰ, লেচনবিলাক একেলগে মাতি থকা হাহাকাৰ বহুত বেছি জোৰকৈ, আৰু লগতে ইমানেই হাহাকাৰ হয় যে আমি আমাৰ কাণত হাত দিব লগা হয় ভালকৈ কথাবিলাক বুজিবলৈ। আৰু যিজন টিচাৰ্ছ আছে, টিচাৰ্ছবিলাকৰ যিবিলাক ধৰক হাতত বাৰী থাকে ল'ৰা ছোৱালীক শাসন কৰিবলৈ, সেইডাল টেবুলত ল'ৰা ছোৱালীক শাসন কৰিবৰ বাবে কোবাই থকা শব্দ শুনিবলৈ পোৱা যায়। But now it was all so still. কিন্তু এতিয়া গোটেই পৰিৱেশটো একদম নিৰল নিস্তব্ধ হৈ আছিলে। I had counted on the commission to get to my desk without being seen. আৰু মই সেই কমোশ্যন মানে মই সেই হাহাকাৰটোৰ সুযোগ লৈ পেলাই কোনেও মোক নেদেখাকে মই মোৰ ডেস্কলৈ যাবলৈ খুজিছিলোঁ। But of course that day everything had to be as quiet as Sunday morning. কিন্তু সেই দিনটোত গোটেইখিনি একদম ৰবিবাৰ ৰাতিপুৱা যেনেকুৱা নিৰল নিস্তব্ধ হৈ থাকে তেনেকুৱা হৈ আছিলে। Through the window, I saw my classmates already in their places, and M. Hamel walking up and down with his terrible iron ruler under his arm. আৰু মই খিৰিকীৰে দেখা পাইছিলোঁ যে মোৰ যিকেইজন সহপাঠী আছে সিহঁতে নিজৰ চিটত অলৰেডি বহি আছে, আৰু এম হেমেলে তাৰ মাজেৰে খোজকাঢ়ি অহা যোৱা কৰি আছে, আৰু তেওঁৰ কান্ধত তেওঁৰ হাতত কি আছে, যিডাল সেই আইৰণ ৰুলাৰডাল আছিলে সেইডাল তেওঁৰ বাহুৰ তলত এতিয়াও আছিলে। I had to open the door and go in before everybody. গতিকে যিহেতু চবেই ভালকৈ বহি আছিলে, কোনো ধৰণৰ হাহাকাৰ নাছিলে, মই দৰজাখন খুলিব লগা হৈছিল আৰু সকলোৰে সন্মুখেদি মই ভিতৰত সোমাই যাব লগা হৈছিলে। You can imagine how I blushed and how frightened I was. আৰু তুমি চাগে উপলব্ধি কৰিব পাৰিবা, কল্পনা কৰিব পাৰিবা মই কিমানখিনি লাজ পাইছিলোঁ আৰু কিমানখিনি ভয় খাইছিলোঁ। But nothing happened. কিন্তু একোৱেই নহ'ল। Mr. M. Hamel saw me and said very kindly, "Go to your place quickly, little friends. We were beginning without you." কিন্তু এম হেমেলে কি কৰিলে, একো নকৰিলে, আৰু কাইণ্ডলি একদম দয়াশীল মনোভাৱেৰে তেওঁ মোক কৈছিলে, তোমাৰ ঠাইলৈ সোনকালে যোৱা লিটিল ফ্ৰেণ্ডছ, আমি তুমি নোহোৱাকৈ ক্লাছটো আৰম্ভ কৰি দিছিলোঁ। I jumped over the bench and sat down at my desk. মই একেবাৰে মোৰ বেঞ্চৰ ওপৰত জঁপিয়াই গৈ পেলাই মই তৎক্ষণাত মোৰ ডেস্কত বহি লৈছিলোঁ। Not till then, when I had to got a little over my fright, did I see that our teacher had on his beautiful green coat, his frilled, আৰু যেতিয়াই মই মোৰ ভয়খিনিৰ পৰা ভালকৈ গেট অভাৰ মানে ভালকৈ মোৰ ভয়খিনি কমাই নাছিলে, তেতিয়াই মই দেখিছিলোঁ যে আমাৰ টিচাৰ এম হেমেলে তেওঁৰ ধুনীয়া গ্ৰীণ কোটটো মানে সেউজীয়া কালাৰৰ কোটটো পিন্ধি আহিছে, তেওঁৰ ফ্ৰিল শ্বাৰ্টটো পিন্ধি আহিছে, and the little black silk cap all embroidered that he never wore except on inspection and prize days. আৰু তেওঁৰ সৰু কলা বৰণৰ চিল্কৰ টুপিটো পিন্ধি আহিছিলে, যিটো গোটেইখিনি এম্ব্ৰইডাৰী কৰা আছিলে, আৰু এই গোটেইখিনি ড্ৰেছ তেওঁ স্কুল পৰিদৰ্শন কৰিবলৈ অহা দিন বা প্ৰাইজ দিয়া দিনটোৰ বাহিৰে বাকী দিনত নিপিন্ধে, তেওঁ অকল স্পেচিয়েল অকেজনতহে এই ড্ৰেছটো পিন্ধে। Besides, the whole school seemed so strange and solemn. আৰু ইয়াৰ উপৰিও গোটেই স্কুলখন একদম আচহুৱা আৰু একদম নিৰল লাগিছিলে। But the thing that surprised me most was to see on the back benches that were always empty, the village people sitting quietly like ourselves. কিন্তু আটাইতকৈ বেছি মোক ছাৰপ্ৰাইজ কৰা মানে মোক আচৰিত কৰা কথাটো এইটোৱে আছিলে যে আমাৰ ৰুমৰ যিখিনি পিছফালৰ বেঞ্চবিলাক আছে সেই বেঞ্চবিলাক সদায় খালী হৈ থাকে, কিন্তু আজি সেই বেঞ্চবিলাকত গাঁৱৰ মানুহবিলাক আহি আমাৰ নিচিনাকৈ মনে মনে বহি আছে।
old Hauser with his three-cornered hat, the former mayor, the former postmaster, and several others. Besides, আৰু তাৰ মাজত আছিলে old Hauser আছিলে যিজনে নিজৰ তিনিকণীয়া টুপিটো পিন্ধি আহিছিলে আমাৰ পুৰণি মেয়ৰজন পুৰণি পোষ্টমাষ্টাৰজন আৰু হেনুকা বহুত মানুহ তাত আহি উপস্থিত হৈছিলে এভৰিবডি লুক স্যাড সকলোবোৰ মানুহ দেখাত দুখী আছিলে and Hauser had brought an old primer thumped at the edges and he held it open on his knees with his great spectacles lying across the pages আৰু যিজন old Hauser আছিলে তেওঁ লগত এখন পুৰণি এখন পাঠ্যপুথি এখন লৈ আহিছিলে আৰু সেই পাঠ্যপুথিখন তেওঁ হাতেৰে বুঢ়া আঙুলিৰে ধৰি আছিলে আৰু তেওঁ সেই পাঠ্যপুথিখন তেওঁৰ নিজৰ ভৰিৰ ওপৰত মেলি লৈছিলে আৰু তাৰ পেজবিলাকৰ ওপৰত নিজৰ চশমাযোৰ খুলি থৈ দিছিলে While I was wondering about it all, Mr. Hamel mounted his chair and in the same grave and gentle tone which he had used to me said, আৰু মই সেই কথাবিলাকৰ পৰা আচৰিত হৈছিলোঁ নহয় তো মই সেই কথাবিলাকত আচৰিত হৈ থকাৰ মাজতে এম হেমেলে নিজৰ চেয়াৰৰ পৰা উঠিছিলে আৰু উঠি পেলাই সেই একেধৰণৰ নম্ৰ মাতেৰে যেনেকুৱা মাতেৰে তেওঁ মোক কৈছিলে তেনেকৈ তেওঁ কৈছিলে My children, this is the last lesson I shall give you. মোৰ ল'ৰা ছোৱালীসকল এইটো অন্তিমটো লেশ্যন হ'ব যিটো মই তোমালোকক শিকাবলৈ ওলাইছোঁ The order has come from Berlin to teach only German in the schools of AHSEC and Lorraine. বাৰ্লিনৰ পৰা এটা অৰ্ডাৰ আহিছে যে এলছেক আৰু লৰেনৰ স্কুলবিলাকত অনলি জাৰ্মান লেংগুৱেজহে পঢ়োৱা হ'ব দ্য নিউ মাষ্টাৰ কামছ টুমৰো আৰু নতুন শিক্ষকজন অহাকালি আহিব দিছ ইজ ইউৰ লাষ্ট ফ্ৰেঞ্চ লেশ্যন আৰু এইটো তোমালোকৰ ফ্ৰেঞ্চ ভাষাত অন্তিমটো লেশ্যন আই ৱান্ট ইউ টু বি ভেৰি এটেণ্টিভ আৰু মই তোমালোকে খুব মনোযোগেৰে এই ক্লাছটো কৰাটো বিচাৰোঁ What a thunderclap these words were to me. আৰু এই শব্দবিলাক কেনেকুৱা যে বজ্ৰপাতৰ নিচিনা মোৰ বাবে আছিলে Oh, the wretches, that was what they had put up at the town hall. তেতিয়া ফ্ৰেঞ্চে বুজি পাইছিলে আচ্ছা মানে টাউন হলৰ বুলেটিন বৰ্ডত এই কথাটোৱে আঁৰি থোৱা আছিলে My last translation, ফ্ৰেঞ্চত মোৰ অন্তিমটো পাঠ Why? I hardly knew how to write. কিয় আজি অন্তিমটো পাঠ হ'ল মইচোন ভালকৈ নাজানোৱেই কেনেকৈ ফ্ৰেঞ্চ লিখিব লাগে I should never learn anymore. মই ইয়াক আকৌ শিকিবলৈ নাপামো I must stop there then. Oh, how sorry I was for not learning my lesson. ফ্ৰেঞ্চৰ দুখ লাগিছিলে ফ্ৰেঞ্চে কৈছিলে যে তেতিয়াহ'লে মই এতিয়া ইয়াতে ৰখি যাব লাগিব আৰু মই বহুত বেছি দুখিত যে মই মোৰ লেশ্যনখিনি ভালকৈ নিশিকিলোঁ for seeking birds eggs or going sliding on the Sar আৰু তাৰ পৰিৱৰ্তে মই চৰাইৰ বাহত কণী বিচাৰি ঘূৰি ফুৰিছিলোঁ আৰু সাৰ নদীত মই মানে সাঁতুৰিবলৈ বা পিছলিবলৈ গৈছিলোঁ my books that had seemed such a nuisance a while ago, so heavy to carry, my grammar and my history of the saints were old friends now that I couldn't give up. তো মোৰ কিতাপবিলাক যিবিলাক কিতাপ মোৰ কাৰণে মোৰ জীৱনৰ এটা বাধাৰ নিচিনা আছিলে কিছু সময় আগত যিবিলাক মই কঢ়িয়াই অনাটো মোৰ কাৰণে অত্যন্ত গধুৰ আছিলে মোৰ গ্ৰামাৰৰ কিতাপ সেই চেইণ্টবিলাকৰ সাধুবিলাকৰ হিষ্ট্ৰীবিলাক সেইবিলাক মোৰ কাৰণে এতিয়া মোৰ পুৰণি বন্ধু এজনৰ নিচিনা হৈ পৰিছে যাক মই কেতিয়াও হেৰুৱাব নোখোজোঁ মানে এতিয়া যেতিয়া ভাষাটো নিজৰ মাজৰ পৰা যাব ওলাইছে তেতিয়া ফ্ৰেঞ্চৰ দুখ লাগিছে যে নিজৰ ভাষাটো মই কিয় ভালকৈ নিশিকিলোঁ and M. Hamel too the idea that he was going away and that I should never see him again made me forget all about his ruler and how cranky he was আৰু M. Hamelও আমাক এৰি থৈ গুচি যাব আৰু M. Hamel যে আমাক এৰি থৈ গুচি যাব মই তেওঁক আকৌ দেখা নাপাম এই চিন্তাধাৰাটোৱে মোৰ মনৰ পৰা তেওঁৰ সেই ভয়ানক ৰুলাৰডালৰ কথা আৰু তেওঁ কেনেকুৱা ক্ৰেংকি মানে ষ্ট্ৰিক্ট আছিলে সেই গোটেইবিলাক কথা মোৰ মনৰ পৰা উলিয়াই দিছে এতিয়া গতিকে ইয়াতে আমি লেছনটোৰ আলোচনাখিনি শেষ কৰিলোঁ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি এই লেছনৰ আলোচনাখিনি কণ্টিনিউ কৰিম ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ